নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেল বিকিজ ব্লগৰ পৰিছিলোঁ বেলেগকৈ পৰিছিলোঁ সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ এটা ভিডিঅ'লৈ আৰু সোমাওঁতে দেখিছেনে এইখিনি অকণমান পিছলৈ আছিলে সেইকাৰণে লুটি খাই পৰিছিলোঁ আৰু এয়া গাহৰিবিলাকক দানা দি আছে আমাৰ বিকি গগৈয়ে আজি আপোনালোকক একদম ডাইৰেক্টলি লৈ আহিছোঁ মই বিকি গগৈ ফাৰ্মখনত আৰু এয়া দেখিছে আপোনালোকে সেইফালে আগত এখন ফাৰ্ম আছে আৰু এইখিনিত এইফালে এখন ফাৰ্ম আছে মানে দুখন ফাৰ্ম আছে আৰু তেওঁ বৰ্তমান দানা দি আছে আৰু এইবিলাক গাহৰিবিলাকে দানা খাই আছে আপোনালোকক দেখুৱাই দিওঁ অকণমান আজি প্ৰথম গাহৰিখিনি ধুনীয়াকৈ দেখুৱাই দিওঁ এইফালে এইটো কি গাহৰি আছিলে অঁ এইটো হৈছে খাচী গাহৰি কিমান দিন হৈছে ইয়াৰ 4.5 মাহ হৈছে আৰু এইটো 4.5 মাহ হৈছে 4.5 মাহ বয়সত এইটো ৱেট আপোনালোকে চাই লওক আৰু দানাবিলাক এনেকৈ দি আছে ধুনীয়াকৈ আৰু এইফালে আছে পোৱালি আপোনালোকক পোৱালিখিনি দেখাম বাৰু আৰু ইখন এই আগৰখনতো আছে বহুতখিনি গাহৰি আৰু সেইখিনিও গোটেইখিনি দেখুৱাম এতিয়া বৰ্তমান আপোনালোকক এফালৰ পৰা মই দেখুৱাই গৈ থাকোঁ আৰু এয়া দানা এনেকৈ তৈয়াৰ কৰি লৈ আহিছে দানাখিনি দিবৰ কাৰণে তাৰপিছত আহিলে এইখিনি হৈছে পোৱালি এইখিনি কিমান দিন এইখিনি 2 মাহ হৈছে এই পোৱালিখিনি 2 মাহ হৈছে আপোনালোকক মই আগৰ ভিডিঅ' এটাত দিছিলোঁ যে কাৰোবাক যদি পোৱালি লাগে শিৱসাগৰ ডিষ্ট্ৰিক্টৰ ভিতৰত তেখেতলোকে যোগাযোগ কৰক আৰু এইখিনি ধুনীয়াকৈ পোৱালিবিলাকৰ একদম গ্ৰ'থ বহুত ধুনীয়া হৈ আছে আপোনালোকে অনুগ্ৰহ কৰি কমেণ্ট যদি কৰিব পাৰে যদি বোলে আপোনালোকক পোৱালি লাগে তেতিয়া আপোনালোকে ধুনীয়াকৈ এওঁৰ লগত মানে আপোনালোকে কণ্টেক্ট কৰিব পাৰে মই ডেছক্ৰিপশ্যনত এওঁৰ নাম্বাৰটো মই লগাই দিম আৰু ভিডিঅ'টোৰ ওপৰত স্ক্ৰীণত আপোনালোকে দেখিছে নাম্বাৰটো এই নাম্বাৰটোত আপোনালোকে কল কৰি ধুনীয়াকৈ কণ্টেক্ট কৰি ল'ব আৰু মানে ডিছকাউণ্ট হৈ যাব ন ডিছকাউণ্ট হৈ যাব অঁ ডিছকাউণ্ট হৈ যাব আৰু গতিকে আপোনালোকে ধুনীয়াকৈ মোৰ চেনেলৰ যোগেদি আহিলে আপোনালোকে ডিছকাউণ্ট পাই যাব গাহৰি পোৱালি খুব উন্নত মানদণ্ডৰ যদি গাহৰি পোৱালি আপোনালোকক লাগে আপোনালোকে ধুনীয়াকৈ ডিছকাউণ্টত ইয়াৰ পৰা ল'ব পাৰে আৰু এইখিনি এইফালেও আছে পোৱালি এইখিনি পোৱালি দেখুৱাইছিলোঁ মই আৰু এইখিনি হৈছে 45 দিন আৰু 45 দিনৰ পোৱালিখিনি আপোনালোকে গ্ৰ'থটো চাই লওক ইয়াত কেইটা আছে টোটেল ইয়াত আছে 9টা আৰু এইফালে আছে 7টা সেইখিনি অকণমান ডাঙৰ হৈছে আৰু এইখিনি অকণমান মানে বয়সটো কমি আছে যে আৰু এইটো কি গাহৰি এজনী মাইকী গাহৰি এজনী 5 মাহ হৈছে এজনী বয়স বৰ্তমান 5 মাহ আৰু এনেকৈ দানা খুৱাই আছে আৰু এই ফাৰ্মখনত টোটেল কিমানটা গাহৰি আছে এইডোখৰত মানে 19টা আছে এইখিনিত 19টা আছে গাহৰি আৰু আপোনালোকে মই কৈছোঁৱে যে কাৰোবাক যদি গাহৰি পোৱালি লাগে অনুগ্ৰহ কৰি কমেণ্ট কৰক আৰু কমেণ্টৰ লগতে বিশেষকৈ ফোন কৰিব পাৰে আপোনালোকে ওপৰৰ স্ক্ৰীণৰ নাম্বাৰটো দেখি আছে আপোনালোকে সেই স্ক্ৰীণৰ নাম্বাৰটোত আপোনালোকে কল কৰিব পোনপটীয়াকৈ তেওঁৰ লগত কথা পাতি ল'ব পাৰিব আৰু নেক্সট আহিলোঁ আমি ইখন ফাৰ্মলৈ এইখন ফাৰ্মত যাওঁ এবাৰ এইখন ফাৰ্মত কেনেকুৱা কি আছে চাই লওঁ এবাৰ আৰু গোটেই গাহৰিখিনি আৰু এতিয়া বৰ্তমান গাহৰি কথাটো আপোনালোকে গম পাইছে আৰু তো সেইবিলাক বাদ বাৰু সেইবিলাক পাছত জনাম মই আৰু এইফালেও দেখিছে এইফালে আছে 2টা গাহৰি আৰু নেক্সট এইফালে আছে 2টা গাহৰি ইহঁতকো দানা চানা দি ৰাখিছে আৰু ৰাস্তাটো এইখিনি বহুত পিছল হৈ আছে সেইটো কাৰণে মই খুব সাৱধানে আহিব লগা হৈছে এইফালে আছে এইটো এটা গাহৰি আৰু নেক্সট এইফালে আছে এজনী মাক আৰু এটা পোৱালি সৰু পোৱালি আৰু এইফালে একেবাৰে লাষ্ট আছে এইটো গাহৰি বিটু এইটো বৰ নেকি লাষ্টৰটো অঁ এজনী মাইকী গাহৰি এজনী মাইকী গাহৰি চাই লওক আপোনালোকে আৰু এইজনী মানে বহুত ৱেটটো বহুত বেছি আছে এজনী বহুত ধুনীয়া গাহৰি হৈ আছে আৰু এইজনীও বহুত ধুনীয়া হৈ আছে আৰু এনেকৈয়ে আচলতে ফাৰ্মখন এইখনেই আপোনালোকক মই আজি পোনপটীয়াকৈ ফাৰ্মখনত দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু ফাৰ্মখন দেখিছেনে গৰমৰ কাৰণে মানে ওপৰত ধুনীয়াকৈ খেৰৰ চালি দি ৰাখিছে যাতে গৰমটো বেছি হ'ব নোৱাৰে অতিপাত গৰম হ'লেও ইয়াত বহুতখিনি ঠাণ্ডা হৈ থাকে যিহেতু ওপৰত খেৰৰ চালি আছে আৰু কাষত এইবিলাক চৰাই তৰাই নোসোমাবৰ কাৰণে এনেকৈ মানে ছিষ্টেম কৰি ৰাখিছে নেট দিছে আৰু ফাৰ্মখনত মেইনলি বায়'ছিকিউৰিটিটো মেইনটেইন কৰি ৰখা হৈছে সেইটো আপোনালোকেও কৰিব আপোনালোকে যিহেতু গাহৰি পালক হয় গতিকে আপোনালোকেও এই ছিষ্টেমটো কৰি ল'ব আৰু লাহে লাহে মই গৈ আছোঁ মানে বহুত পিছল
আৰু এতিয়া যাম আমি বিকি ওচৰলৈ এনেকৈ আহি আছোঁ। এইকেইজনী কেইবাৰ পোৱালি দিয়া হ'ল? এইজনী দুবাৰ পোৱালি দিয়া হ'ল আৰু ইজনী এবাৰ পোৱালি দিছে। আৰু নেক্সট হিট আহি আছিলে হয় নহয়? হিট আহিছিলে গ'ল। মানে এতিয়াতো আপুনি চিটুৱেশ্যনটোৰ কথা গম পায়, সেইটো কাৰণে হিটটো দিয়া নাই। আৰু নেক্সট আহিলে চাগে দিব পৰা হ'ব। এয়া দেখিছে আপোনালোকে হিট আহি গৈছে। এবাৰ হিট আহি গ'ল ন? আচ্ছা। আৰু এইজনী হিট আহিছিলে? এবাৰ গ'ল। অঁ, এইকেইজনীও যদি হিট দিব পৰা হ'লহেঁতেন সোনকালে আকৌ পোৱালি হৈ গ'লহেঁতেন। আৰু এতিয়া এই দিয়া পোৱালি কেইটা আছিলে? ফাৰ্ষ্ট এই কেইটা দিছিলে? এই 8টা দিছিলে। 8টা দিছিলে। অঁ, প্ৰথম কেইটা গাহৰি আছিলে? প্ৰথম মোৰ গাহৰি 2টা আছিলে, 3টা আছিলে। 3টাৰ পৰা এতিয়া কিমান গাহৰি? 3টাৰ পৰা এতিয়া 27টা হৈছে। 3টাৰ পৰা এতিয়া 27টা। মোৰ 2জনী ৰখাই থ'লোঁ, এজনী বিকি দিলোঁ। এজনী ইমান গ্ৰ'থটো ভাল নেদেখিলোঁ, সেইটো কাৰণে তাইক পোৱালি নিদিয়ালোঁ। প্ৰথম মাইকী গাহৰি মই আৰম্ভ কৰিছিলোঁ 3জনী, আৰু এতিয়া 27টা হৈছেগৈ। আৰু পিছলৈ কি হয় দেখা যাব আৰু পুহি থাকোঁ। আৰু আপোনালোকে দেখিছে যে 2টা গাহৰিৰ পৰা এতিয়া বৰ্তমান 27টা গাহৰি আছে আৰু 2খন ফাৰ্ম হৈছে। 2টা গাহৰিৰ পৰা আহি ক্ৰমান্বয়ে এতিয়া ফাৰ্মবিলাক ডাঙৰ হৈ গৈ আছে। গতিকে আপোনালোকেও চিন্তা কৰি চাওক। আৰু যিসকলে গাহৰি পালন কৰিম বুলি ভাবি আছে বা যিসকলৰ গাহৰি পালনৰ প্ৰতি ইচ্ছা আছে, তেখেতলোকে মানে মটিভেট হ'ব পাৰে এনেকুৱাবিলাক ফাৰ্মৰ কাৰণে আৰু এনেকুৱাবিলাক ফাৰ্মৰ বাবে। আৰু মানে কথাবিলাক সেইটো কাৰণে মই আপোনালোকক পোনপটীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু বহুতে কৈও আছিলে যে এনেকুৱা গাহৰি ফাৰ্ম মানে কৰিবলৈ কেনেকুৱা কি কৰিব লাগে, সকলোখিনি কথা আপোনালোকে গম পাই থাকিব। আৰু মই অহাকালি ভিডিঅ'টোতো মই আপোনালোকক ধুনীয়াকৈ বুজাম ইয়াত দানা কি দিয়া হয় আৰু কেনেকৈ এই গ্ৰ'থখিনি কৰা হৈছে আৰু কি ইয়াত খুৱাই থকা হৈছে, গোটেই সকলোখিনি কথা আপোনালোকে কাইলৈ ভিডিঅ'টোত গম পাব। গতিকে আজি ভিডিঅ'টো আপোনালোকক জাষ্ট মই 2খন ফাৰ্ম ধুনীয়াকৈ দেখুৱাই দিছোঁ, কি গাহৰি আছে, কেনেকুৱা ধৰণৰ গাহৰি পায় আৰু ইয়াত পোৱালি কেনেকুৱা, গোটেই বস্তুখিনি দেখুৱাই দিলোঁ। লগতে মই এয়া বিট্টু গগৈ আৰু ওৰফে মানে বিকি গগৈ, বিকি গগৈক মই চিনাকি কৰি দিলোঁ। গাহৰি ফাৰ্মখনৰ অ'নাৰ হয় আৰু এই 2খন ফাৰ্মৰ মালিক এওঁ। আৰু গতিকে এওঁকো মই চিনাকি কৰি দিলোঁ। শিৱসাগৰ ডিষ্ট্ৰিক্ট আৰু বকতা চিকাইচুক গাঁও। আৰু আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। কণ্টেক্ট ডিটেইলছ মই গোটেইখিনি আপোনাৰ ডেছক্ৰিপশ্যন আৰু স্ক্ৰীণত লগাই দিছোঁ। গতিকে আপোনালোকে যিকোনো প্ৰয়োজন হ'লে আপোনালোকে কণ্টেক্ট কৰি এওঁৰ লগত পোনপটীয়াকৈ কথা পাতিব পাৰিব। তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে। অহাকালি ভিডিঅ'ত আকৌ লগ পাম। আকৌ আপোনালোকক এটা ভাল কণ্টেণ্ট দিবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে অনুগ্ৰহ কৰি চাই থাকিব। এতিয়া যিসকলে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি যাব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব অহাকালি ভিডিঅ'বিলাক পুনৰ পাবৰ বাবে। তো ধন্যবাদ।